নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও ব্ৰেক ব্ৰেকিং নিউজ আজি এই 5 মিনিটৰ ভিডিঅটোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনে ধৰণৰ খবৰবোৰ পাই থাকিবলৈ হলে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটো এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব দৰ্শকসকল আজি প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ উচ্চৰৰ ভয়ত বটদুৱাত ঘৰ বাৰি এৰিলে জনতাই উচ্চৰৰ ভয়ত আগতীয়াকৈ ঘৰ এৰিছে জনতাই ডিসেম্বৰ মাহত ঠাণ্ডাৰ মাজতে ঘৰ বাৰী এৰি পলায়ন কৰিছে জনতাই বটদুৱাত শান্তিজান বজাৰ দোকান গৃহ ভাঙিলে ব্যৱসায়ীয়ে হাইডুবি জামাই বস্তি লালুংগাঁও শান্তিজান বজাৰত কাইলৈ চলিব উচ্ছেদ শান্তিজান বজাৰৰ 5 বিঘা ভূমিত চলিব উচ্ছেদ দৰ্শকসকল আজি 2 নম্বৰ খবৰটি হৈছে বুলাজাৰ চলা মাদ্ৰাছাৰ স্থানত নিৰ্মাণ কৰা হ'ব মডেল স্কুল ঘোষণা মুখ্যমন্ত্ৰীৰ চৰকাৰ আৰু ৰাইজে মিলি বুলাজাৰ চলোৱা মাদ্ৰাছাৰ ঠাইত নিৰ্মাণ হ'ব মডেল স্কুল সোমবাৰে বঙাইগাঁও জিলাৰ যোগীসোপাৰ কাবাইদৰিত উপস্থিত হৈ এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জিলাত এই ঘটনাটো সংঘটিত হৈছে মুখ্যমন্ত্ৰী নাবাৰদ আঁচনিৰ অধীনত দলংখন 206 মিটাৰ দীঘলকৈ নিৰ্মাণ কৰা হৈছিল কিন্তু প্ৰৱেশ পথৰ অভাৱৰ বাবে এই দলংখন উদ্বোধন কৰিব পৰা নগ'ল দলংখনৰ সন্মুখৰ অংশটো খহি নদী পৰি যোৱাত পিছতে চাহেবপুৰ কমলৰ আৰু এল জে পি নেতা সঞ্জয় যাদৱে মন্তব্য কৰে যে দুৰ্নীতিৰ ফলত এই দলংখন খহি পৰিছে ইয়াৰ পূৰ্বেও দলংখনৰ বিভিন্ন ঠাইত ফাট মেলিছিল চাহেবপুৰ কমল আৰক্ষী থানা অঞ্চলৰ আহুকগান্ত ঘাটপাৰাৰ পৰা আকৃতি তোলা চকী আৰু ভিখানপুৰৰ মাজত 206 মিটাৰ দৈৰ্ঘ্যৰ এই দলংখন নিৰ্মাণ কৰা হৈছিল দলংখনৰ 2016 চনত নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল আৰু 2017 চনত সম্পূৰ্ণ হৈছিল ইয়াৰ নিৰ্মাণৰ বাবে 13 কোটি টকা ব্যয় কৰা হৈছিল কিন্তু প্ৰৱেশৰ পথৰ অভাৱৰ বাবে দলংখনত যান বাহন চলাচল আৰম্ভ হ'ব নোৱাৰিলে দৰ্শকসকল আজি 5 নম্বৰ খবৰটি হৈছে চীনা সামগ্ৰী বৰ্জন কৰিবলৈ আহ্বান দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল চীনা সামগ্ৰী বৰ্জন কৰিবলৈ আহ্বান দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে জনসাধাৰণক চীনা সামগ্ৰী বৰ্জন কৰিবলৈ জোৰকৈ আহ্বান জনায় মুখ্যমন্ত্ৰী কেজৰিৱালে কয় আমি চীনা সামগ্ৰী ক্ৰয় নকৰোঁ তাৰ সলনি থলুৱাক অগ্ৰাধিকাৰ দি থলুৱা সামগ্ৰী ক্ৰয় কৰিব লাগে লাগিলে থলুৱা সামগ্ৰীৰ মূল্য চীনা সামগ্ৰীৰ তুলনাত দুগুণ হওক ইয়াৰ পূৰ্বে অৰুণাচল প্ৰদেশৰ টাৱাঙত চীনা সৈন্যৰ সৈতে ভাৰতীয় সৈন্যৰ সংঘৰ্ষৰ বাতৰিৰ মাজতে আপাৰ আহ্বায়ক কেজৰিৱালে ইয়াক গৰিহণা দিছিল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কৈছিল যে আমাৰ সেনা জোৱানসকল দেশৰ গৌৰৱ মই তেওঁলোকৰ সাহসিকতাক অভিবাদন জনাইছোঁ মই ঈশ্বৰৰ ওচৰত সকলোৰে আশু আৰোগ্যৰ বাবে প্ৰাৰ্থনা জনাইছোঁ দৰ্শকসকল আজি 6 নম্বৰ খবৰটি হৈছে জি এন আৰ চিত ভয়ংকৰ কাণ্ড মহিলাৰ সলনি পৰিয়ালক চমজাই দিলে পুৰুষৰ মৃতদেহ উত্তৰ গুৱাহাটীৰ জি এন আৰ চি হাস্পতালত ভয়ংকৰ কাণ্ড মহিলাৰ মৃতদেহৰ সলনি পৰিয়ালক চমজাই দিয়া হ'ল পুৰুষৰ মৃতদেহ জ্যোতিকা বসুমতাৰীৰ মৃতদেহ আনিবলৈ আজি পুৱা চিকিৎসালয়লৈ গৈছিল পৰিয়ালৰ লোক কিন্তু চিকিৎসালয়ৰ কৰ্তৃপক্ষই জ্যোতিকা বসুমতাৰীৰ সলনি পৰিয়ালৰ লোকক চমজাই দিলে অন্য পুৰুষৰ মৃতদেহ সৎকাৰ কৰিবলৈ লওঁতে পোহৰলৈ আহে এই ভয়ংকৰ কাণ্ড জি এন আৰ চি হাস্পতালৰ এই অভিবেশক কাণ্ডই সম্প্ৰতি সৃষ্টি কৰিছে চাঞ্চল্যৰ দৰ্শকসকল আজি 7 নম্বৰ খবৰটি হৈছে কিদৰে দুৰ্ঘটনাত পতিত হ'ল বৰ্ষা ৰাণী বিষয়া কেনে আছে অভিনেত্ৰীগৰাকী আৰু স্বামী অভিনেত্ৰী বৰ্ষা ৰাণীৰ বিষয়া দুৰ্ঘটনাত পতিত হোৱা খবৰ প্ৰচাৰৰ লগে লগে তেওঁৰ আশু আৰোগ্য কামনাৰে প্ৰাৰ্থনা জনাইছে অসংখ্য গুণমুগ্ধই কিন্তু বৰ্তমান কেনে আছে এতিয়া বৰ্ষা ৰাণী বিষয়া আৰু তেওঁৰ স্বামী ভাস্কৰ বৰুৱা জানিব পৰা মতে শনিবাৰে নিশা প্ৰায় 11 বজাত চৰাইদেউৰ টেঙাপুখুৰীত দুৰ্ঘটনাত পতিত হয় বৰ্ষা ৰাণী বিষয়াৰ বাহনখন সাপেহাটীৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰি স্বামী ভাস্কৰ বৰুৱাৰ সৈতে যোৰহাটৰ ঘৰলৈ উভতি অহাৰ পথতে সংঘটিত হয় দুৰ্ঘটনাটো জানিব পৰা মতে বিপৰীত দিশৰ পৰা অহা এখন এল্ট' বাহনৰ সৈতে সংঘৰ্ষ ঘটে অভিনেত্ৰীগৰাকীৰ বাহনখন দুৰ্ঘটনাত পতিত হোৱা আনখন বাহনত আছিল 5জন যাত্ৰী দুৰ্ঘটনাটোত আটাইকেইজন লোক কম বেছি পৰিমাণে আহত হয় বৰ্তমান তেওঁলোক লিগিৰিপুখুৰী হাস্পতালত চিকিৎসাধীন হৈ আছে
ইফালে এই দুর্ঘটনাত সামান্য পরিমাণে আহত হয় বর্ষারানী বিষয়া আৰু তেওঁৰ স্বামী ভাস্কৰ বৰুৱা চিকিৎসকে দুয়োজনকে সংকটমুক্ত বুলি জানিবলৈ দিছে দৰ্শকসকল ইয়াৰ পিছৰ খবৰটি হৈছে নিৰ্মম উচ্ছেদ চলাবলৈ আহি আৰক্ষীয়ে দলিয়াই দিয়া সামগ্ৰী বুটলিবই গৈ ৰেলৰ খুন্দাত চিৰদিনৰ বাবে ঘূনিয়া হল পথ পথৰ শাক পাচলি বিক্ৰেতা উচ্ছেদ চলাবলৈ আহি আৰক্ষীয়ে ৰেলৰ পথৰ ওপৰত পেলাই দিয়া শাক পাচলি বুটলিব গৈয়ে চিৰদিনৰ বাবে ঘূনিয়া হবলগীয়া হল এজন 17 বছৰীয়া কিশোৰ এই শোকাবহ ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ কানপুৰত জানিব পৰা মতে কানপুৰৰ ইন্দ্ৰনগৰৰ ক্ৰছিঙত ৰেলপথৰ ওচৰতে শাক পাচলি বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰি আছিল 17 বছৰীয়া আছলানে শুকুৰবাৰে সন্ধিয়া স্থানীয় আৰক্ষীয়ে অঞ্চলটোত উচ্ছেদ অভিযান চলাবলৈ আহি পথ পথৰ বিক্ৰেতাসকলৰ সামগ্ৰী এফালৰ পৰা দলিয়াবলৈ আৰম্ভ কৰে আৰক্ষী দলটোৱে আছলানৰো শাক পাচলিসমূহ ৰেলপথৰ ওপৰত দলিয়াই দিয়াত দৰিদ্ৰ কিশোৰজনে ৰেলপথৰ ওপৰত থিয় হৈ সেয়া পুনৰ বুটলি অনাৰ চেষ্টা চলায় কিন্তু সেই সময়তে এখন দ্ৰুতবেগী ৰেলে আছলানক খুন্দা মৰাত সুভৰিখন চিৰদিনৰ বাবে হেৰুৱাবলগীয়া হয় কিশোৰজনে বৰ্তমান সঞ্জয় গান্ধী স্নাতকোত্তৰ চিকিৎসা বিজ্ঞান প্ৰতিষ্ঠানত চিকিৎসাধীন হৈ আছে আছলান ইফালে এই সমগ্ৰ ঘটনা আৰক্ষীৰ হেড কনিষ্টবল ৰাকেশ কুমাৰৰ গাফিলতিৰ বাবে সংঘটিত হোৱাৰ অভিযোগ কৰি ইতিমধ্যে নিলম্বন কৰা হৈছে হেড কনিষ্টবলক আৰক্ষীৰ নিৰ্দেশ